নমস্কাৰ। মোৰ কবিতাৰ শিৰোনাম দগাপাল্লা, কথা গৌৰী শংকৰ, আবৃত্তি কৌশিক নাথ। ব্যংগ হ'ব তোৰ নগ্ন মানপণ, ফাটি চিটি শেষ হ'ব শিলৰো আকৰ্ষণ। জলস্ৰোত জম হৈ জ্বলিব জুই, কণ্ঠ শুকাই তই পৰিবি শুই। শুনিছনে বন্ধু, মোৰ আকাশেৰে উৰিব বোলে উলংগৰ দল, মাটিতহে সাজু হ'ব ভিকহুল নল। আপোন ঘৰতেই তই হবি বিদেশী, আলহীয়ে দিবহি তোৰ কাঁহীত জাবৰ জলপান আন। মাটিয়েই ধৰা বুলি বহিবিনে নিজৰ নেজ পাৰি, কণ্ঠত এটুপি জলৰ ফিৰিঙতি দে বুলি। চাই থাক তই, শেষ হ'ব, ফুটি যাব, সকলো জ্বলিব। মনৰ উদৰে মিলি কান্দোনৰ চেও বজাব, ঢোলৰ মাৰিডালো হ'ব গাধৰ খুটি। মুগাৰ ৰিহাখনিও হ'ব পুৱাৰ টিয়নি, গৰু শিঙৰ পেঁপা তয়েই বজাবি। চিৰ চেনেহী মোৰ ভাষা শব্দহীন। নমস্কাৰ। স্বাধীন হৈও আমি পৰাধীন।